वेलकम बैक टू माय चैनल आज आको नतुन एटा भिडिओले आपनालो सकलके स्वागतम जनाइछो आरो आपनालोके होयतु मोर बैक साइडे साय कम पाइसे माने जेगाडख सिनि पाउ लागिसे सागे होय ने बारु आज आज विश्वकर्मा पूजा आरो सकलो अखमबाखिक विश्वकर्मा पूजार अखे शुभेच्छा ज्ञापन करिलो आरो आमी आज आहिलु रातिपुवा आइतात घर एया आइतात घर परिबेक्टु आरो আৰু আজি পূজা বুলি আইতাৰ ঘৰলৈ আহি দিলোঁ এতিয়া আইতাই আমাৰ গাড়ীখন ধুনীয়াকৈ পূজা সুজা কৰিছে আৰু মই পূজা কৰিবলৈ আজি জানি আৰু মাইকী মানুহৰ কিছুমান প্ৰব্লেম থাকে মই সেইবাবে পূজা কৰিবলৈ আজি নাপালোঁ গাড়ীখন আৰু আজি আহিছোঁ এনেই পূজা বুলি ফুৰিবলৈ আইতাৰ ঘৰলৈ আৰু এতিয়া অহা আধা ঘণ্টামান হ'ল আৰু এতিয়া পূজা কৰা সম্পূৰ্ণ হৈ গ'ল ভাবিলোঁ ভিডিঅ'টো আইতাৰ ঘৰৰ পৰাই একেবাৰেই আৰম্ভ কৰিম বুলি ৰখি থাকিলোঁ ৰাস্তা অহা নকৰিলোঁ আৰু এতিয়া তাইক আইতাহঁতৰ ঘৰৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিলোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পাব ভিডিঅ'টো শেষলৈকে চাই থাকিব যিমান পাৰোঁ দেখাম আজি এনিশাৰ কাৰণে আহিছোঁ আকৌ কাইলৈ যাবগৈ লাগিব কোচালৰ স্কুল আছে সোমবাৰৰ পৰা আৰু আজি এতিয়া দিনৰ সাজটো ইনভাইট কৰিছে আমাৰ সৰুমাহীহঁতৰ ঘৰত আৰু সৰুমাহীহঁতৰ ঘৰত আপোনালোকক দেখাম বাৰু সৰুমাহীক আৰু আমাৰ সৰুমাহী ঘৰখন নাই দেখা হয় নাই বাৰু ঠিক আছে তেন্তে চাই থাকিব মই সৰুমাহীহঁতৰ ঘৰত যোৱাৰ পাছত আপোনালোকক লগ পাম এতিয়া প্ৰসাদ খাওঁগৈ আৰু এইপিনে বহি আছে সৰু সৰু ভাইটিকেইটামান আৰু ককা আৰু আমাৰ এইপিনে এ চি বি কলনীৰ ষ্টাফৰ আংকেল এজন বহি আছে তেন্তে বলক আপোনালোকক দেখাম আৰু মোক পঢ়িবলৈ শক্তি দিয়ক আৰু নামা বিশ্বকর্মা বেটা আহিছে এইফালে দাদাকেইটা বহি আছে একফালে চবকে প্ৰসাদ দিবা তুমি চবকে হা বা ভাল এটা হেৰি আহে সোমাতে ধৰা তুমি চাহ নাখায় তুমি জটা পানীহে খাবি তুমি এটা সৰু হৈ আছা নহয় হয় নাই তুমি এটা সৰু হৈ আছা ঐ ডাঙৰ নাই হোৱা এতিয়া নাই হোৱা তুমি ডাঙৰ চাওঁ কেনেকৈ ডাঙৰ হৈছা তুমি ক'ত এই সৰু হৈ আছা বেবি হৈ আছা তুমি এতিয়া এই বেবি হৈ আছা তুমি এতিয়া তুমি আৰু ডাঙৰ হ'ব লাগিব চাহ খাবলৈ আৰু ডাঙৰ হ'ব লাগিব ইমান ডাঙৰ হ'ব লাগিব পাপাৰ নিচিনা ডাঙৰ হ'ব লাগিব চাহ খাবলৈ আইতা চাহ খাব পাৰিব ডাঙৰ হ'ল যে আইতা অঁ তুমি খাই লোৱা অঁ অঁ
আমাকো সালে পখাত খাই আছে দে ধুনু ধুনুকে আমাকো সালে পখাত খাই আছে খোয়া এতিয়া মাহিয়েটা ঘর গৈ আছো এপিনে অকমান দোকানত নামিছো আৰু আৰু এপিনে আমাৰ কুশালে পূজা কৰ হৈ গ'ল এ নমনমু কৈছো চাটো ইয়া নমনমু কইলা আৰু এটা গৈ আছো আৰু জুৱাকালি আমাৰ ডিবুগত মোৰ ভন্টি আহিছিল আপোনালোকক দেখাবলৈ থাকি গ'ল আৰু কিবা একদম আন্ধাৰ আন্ধাৰ নিচিনা দিছে আৰু আজি আমাৰ লগত আহিলে তাইক মাহীহঁতৰ ঘৰতে নমাই থৈ আমি আইতাহঁতৰ ঘৰলৈ আহিলোঁ আৰু এতিয়া মাহীহঁতৰ ঘৰতে আছে ভন্টি এতিয়া আৰু পাঁচ মিনিটত পামগৈ আৰু আজি পূজা বুলি আৰু মাহীহঁতৰ কি কি আয়োজন কৰিছে আপোনালোকক দেখাম বাৰু এইটো কাপোৰত নথয় বেটা আৰু এতিয়া গৈ আছোঁ আপোনালোকক একেবাৰে মাহীহঁতৰ ঘৰত লগ পাম আৰু পাঁচ মিনিটৰ পাছত পামগৈ বাৰু চাই থাকক হেল্ল' গাইজ এতিয়া মাহীহঁতৰ ঘৰত আহিলোঁ আৰু মাহীহঁতৰ ঘৰত কাপোৰ চেঞ্জ কৰি ল'লোঁ ইমানেই গৰম উঠিছে আৰু চাহ তাহ খাই আজৰিও হৈ গ'লোঁ তাৰপাছত মনত পৰিছে যে ভিডিঅ' বনাব লাগে বুলি সেইবাবে ভিডিঅ' বনাইছোঁ আৰু এইপিনে ভণ্টি আছে ভণ্টিৰ লগৰ ছোৱালী এজনী আছে সেইজনী ভণ্টি এতিয়া ভিডিঅ' বনাব লৈছোঁ আৰু তাইক মোবাইলটো লাগে বোলে তথাপি আপোনালোকক অকণমান থুলমূলকৈ দেখাই থাকিম এইজনী ভণ্টিৰ লগৰ ছোৱালী আহিছে চ' ভিডিঅ'টো চাই থাকিব আৰু আজি মাহীহঁতৰ ঘৰত আছে স্পেচিয়েল পৰ্ক আৰু বনাই আছে মাহীয়ে আপোনালোকক দেখাম বাৰু এতিয়া অলপমান ৰেষ্ট লওঁ ইমানেই গৰম উঠিছে একদম আহি লৈ ইফালে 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 অহা যোৱা কৰি আছোঁ সেইবাবে একো ভালকৈ আপোনালোকক দেখাব পৰা নাই তথাপিও থুলমূলকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এতিয়া মাহীয়ে বনাই আছে মই জানি ক'লোৱে আপোনালোকক মহিলাৰ কিছুমান প্ৰব্লেম মাইকী মানুহৰ আৰু সেইবাবে মই মাহীক হেল্প কৰিব পৰা নাই বহি আছোঁ তলত পকাতে বহি আছোঁ ইমানেই গৰম উঠিছে আৰু এতিয়া ভণ্টিক বোলে মোবাইলটো লাগে অলপমান ৰিলছ বনাই ঠিক আছে তেন্তে আপোনালোকক একেবাৰে পাছত লগ পাম A few moments later. Hello everyone, good evening. Aru etia eta to ghot ahilu. Ahilu okoman bhabisu bisona khonot rest lo mahi eta ghot khai boe ekdom kam bon kori meli goromot ahi dilu. Ahilu eta to ghot aku itu hitu kote homoy bu gusi gose bhalke video bu koribo parana aji. Aru aji puja din tu okoman kamu ulai hoyna baro. সেইবাবে আইতাহঁতৰ অকণমান ইটো সিটো লাগি ভাগি দিছোঁ আৰু সৰু সৰু পিচকা পিচকা ভাইটি ভণ্টিবোৰ আহিছে অকণমানিবোৰকো প্ৰসাদ বিলাবলগীয়া হৈছে মই চুব নোৱাৰোঁ যদিও মই তাহাঁতক ইটো সিটো যোগান ধৰিছোঁ আৰু এতিয়া অলপমান লাইলৈ আজৰি হৈ ল'লোঁ আৰু ভাবিলোঁ ভিডিঅ'টো আকৌ কণ্টিনিউ কৰোঁ এতিয়া ৰাতি হৈ গ'ল আৰু কাষৰ এ চি বি থাৰ্মেলত অলপমান ডাঙৰকৈ পাতিছে পূজা যদি যোৱা হয় মই আপোনালোকক দেখাম বাৰু যোৱা নহ'বও পাৰে কাৰণ কেলৈ মইতো দূৰৰ পৰাই চাব লাগিব ওচৰ পাতো চাব নোৱাৰিমেই সেইবাবে যোৱা হয় নহয় কোনো ঠিক নাই যদি যোৱা হয় দূৰৰ পৰাই অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া মাহীহঁতেও আইতাহঁতৰ ঘৰলৈ আহিব এতিয়া ইমানে গৰম উঠিছে ভাবিলোঁ অকণমান ফেনৰ তলত গৈ অকণমান শুই দিওঁগৈ মানে একদম কাম বন কৰি এতিয়া ছটা বজাত আজৰি হৈ গ'লোঁ আকৌ মাহীহে আহিলে আকৌ কাম ষ্টাৰ্ট হৈয়ে যাব খানা পিনা সেইবোৰত অকণমান হেল্প কৰি দিয়া আৰু চাই থাকিব ভিডিঅ'টো যিমান পাৰোঁ দেখাম কিন্তু অহা কাইলৈ ঘৰলৈ যামগৈ আজি যদি মই ভিডিঅ'টো শেষ কৰিব নোৱাৰোঁ কাইলৈ মই ভিডিঅ'টো শেষ কৰিম ঠিক আছে তো ভাই দি নেক্সট ডে হেল্ল' এভৰি ওৱান গুড ইভিনিং আৰু আজি হৈছে নেক্সট ডে ঘৰ আহি পালোহি ৰাতিপুৱা আৰু যোৱাকালি ভিডিঅ'টো আধাতেই থাকি গ'ল ভিডিঅ' কৰিবলৈ নহ'ল আচলতে সন্ধিয়া টাইমত মই যেতিয়া অলপ শুবলৈ গ'লোঁ তাৰপাছত কুশালৰ অকণমান গাটো বেয়া হ'ল তাৰ অলপ জ্বৰ উঠি আহিলে আৰু সি বহুত আমনি কৰিলে সেইবাবে ভিডিঅ'টো আৰু কৰিবলৈ মন নগ'ল আৰু খাই বৈ আৰু শুই দিলোঁ শোৱাৰ পাছত ৰাতিপুৱা একদম 6:30 ওলাই আহিছোঁ কাৰণ কুশালৰ অকণমান গাটো বেয়া আছিলে আকৌ সোনকালে আহি তাক ডক্টৰ ঘৰলৈ নিম বুলি সোনকালে আহি দিয়া হ'ল 6:30 ওলাই আহিলোঁ আৰু সি গোটেই ৰাস্তা একদম
শুই আহিছে মন মাৰি আহিছে ভিডিঅ' কৰিবলৈ মন নগ'ল আৰু সেইবাবে আৰু আহি লৈ ঘৰতো আকৌ কাম বন থাকেই হয় নাই বাৰু ঘৰটো এৰি থৈ গ'লোঁ এনিশাৰ কাৰণে এৰি থৈ গ'লোঁ ঘৰটো কাম ওলায় যেনেকৈ হ'লোঁ আৰু সেয়ে ভাত পানী খাই বৈ সন্ধিয়া তাৰ লগত শুই ল'লোঁ আৰু সি অলপমান হোমিঅ'পেথিক মেডিচিন আছিলে তাৰে খুৱাই দিলোঁ ডক্টৰ হ'লে নিয়া নহ'লেই কাৰণ দেউতাকৰ অলপমান মানে ইমাৰ্জেঞ্চি কাম এটা ওলালে সেইবাবে যোৱাৰে নহ'ল আৰু ঘৰতে আনি থোৱা আছিলে মেডিচিন হোমিঅ'পেথিকৰ আৰু তাৰে খুৱাই দিলোঁ খোৱাৰ পাছত অকণমান এতিয়া ভাল পাইছে বাৰু আৰু ভাবিলোঁ কি এতিয়া অলপমান সন্ধিয়াতে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ এতিয়া 6টা বাজিলে আৰু চাহ খায়ো আজৰি হৈ গ'লোঁ তাৰপাছত ভিডিঅ' কৰিছোঁ কালি দেখাবলৈ নহ'ল আৰু আপোনালোকক জনায়ো থৈ দিছিলোঁ যে মই দেখাব নোৱাৰিলে আপোনালোকে প্লিজ বেয়া নাপাব আৰু আজি সন্ধিয়া এতিয়া ঘৰৰ পৰাই ভিডিঅ'টো কৰিছোঁ আৰু এতিয়া কুশালক হোমৱৰ্ক কৰাব লাগিব অহা কাইলৈ আকৌ তাৰ স্কুল আছে দুদিন স্কুল ক্ষতি হ'ল তাৰ হোমৱৰ্ক বহুত আছে আৰু এতিয়া লাহে লাহে কৰাই ল'ম ভাবিলোঁ ভিডিঅ'টো আৰু ইমানতে শেষ কৰোঁ বুলি আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলত যিসকল নতুনকৈ আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বহুতেই চাই কিন্তু ছাবস্ক্ৰাইব কৰা নাই কিয় নাজানো যদি বেয়া পায় তেতিয়াহ'লে ক'ব কিবা এটা ভুল হৈছে যদিও ক'ব কিন্তু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজি ভিডিঅ'টোৰ পৰা বিদায় দিওঁ আকৌ অতি সোনকালে আহি আছোঁ ঠিক আছে তো আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আজিলৈ বাই বাই।